60 বছৰ আপুনি আগতে মানে এনেকে বিয়াটো আনুষ্ঠানিকভাৱে পতা নাছিলে এতিয়া আপোনাৰ লৰা ছলি কি লৰা ছলি 7টা হয় আজি বিয়া পাতি কেনে লাগিছে বিয়া ৰাজ এই সুবিধাখন সুবিধাখন পোৱা কাৰণে আজি মনটো ভাল লাগিছে মনটো ভাল লাগিছে আপোনাৰ পৰিবাৰ এখেতে নেকি হয় হয় কেনে লাগিছে ইমান দিনৰ মূৰত বিয়াখন পাতি ভালে লাগিছে ভাল লাগিছে